ৰাতিপুৱা শুই উঠাৰ পৰাই নাস্তা বনোৱাত ব্যস্ত, কাৰণ আজি দেওবাৰ হয় আৰু আজি ঘৰলৈ আলহী আহিব, কিন্তু মই নাথাকিম। সেইটো কাৰণে আলহীয়ে খাব বুলিয়ে নাস্তা বনাই থৈ যাম বুলি ভাবিলোঁ, আৰু মই যাবলগীয়া আছে ডিব্ৰুগড়। ওলাই হৈ গ'ল, এতিয়া গৈ আছোঁ ডিব্ৰুগড় আৰু এটা মই পানী বটল লৈ আছোঁ। এইটো মই মাহীয়ে দিয়া কুৰ্তা হয়, আজি পিন্ধি গৈছোঁ মাহীয়ে দিয়া কুৰ্তিটো। ফাইনেলি ডিব্ৰুগড় গৈ আছোঁ এতিয়া, আৰু মোৰ লগত আছে বেটা আৰু আফ্ৰিদি। আফ্ৰিদিয়ে গাড়ী চলাই গৈছে। আমি তিনিটা এতিয়া ডিব্ৰুগড় গৈ আছোঁ আৰু বহুত জল্দাজল্দিয়ে গৈ আছোঁ, কাৰণ 10টা বজাত বেটি হোষ্টেল পাবগৈ লাগিব। সেইটো কাৰণে আজি মৰাণতটো নৰখোঁ বুলিয়ে ভাবিছোঁ, কিন্তু সদায় যাওঁতে মৰাণত ৰখি চাহ একাপ খাই যাওঁ, কিন্তু আজি চাহ খাবলৈ টাইম নহ'ব, ঘূৰি আহিয়ে খাম। আৰু সেইদিনাখন বহুতেই বৰষুণ দিছিলে, আৰু অলপ পাছতেই আমি গৈ বেটিৰ ওচৰ পাই গ'লোঁ আৰু বেটিকো হোষ্টেলৰ পৰা লৈ লৈছোঁ। তাই গা পা ধুই ৰেডি হৈ আছে আমি যাম বুলি, আৰু খাবলৈ আহিলোঁ আমি এয়া বিৰিয়ানী খাম বুলি ভাবিলোঁ। তিনিওটাই বিৰিয়ানীয়ে খাই ল'লোঁ, আৰু বেটিও মানে বিৰিয়ানীয়ে খাম বুলি ক'লে, বেটাও বিৰিয়ানী ভাল পায় আৰু লগতে ময়োতো খাওঁৱেই আৰু ভাল লাগে, আৰু চাৰিওটাই মিলি আমি এয়া বিৰিয়ানী খালোঁ। খাই বৈ আকৌ বেটিক লৈ আমি আহি আছোঁ। বেটি কিবাকিবি বস্তু অলপো কিনিবলৈ আছিলে, বস্তু কিনিবলৈ এতিয়া স্মাৰ্ট বজাৰ আহিছোঁ, আৰু তাই লাগতিয়াল বস্তু যি যি আছিলে সকলোবিলাক লৈ ল'ব ইয়াতে, আৰু ময়ো কিবাকিবি ল'বলৈ আছিলে। খালোঁ বহুত বস্তু বাহানি কিনিলোঁ, এতিয়া আমি যাওঁ। কান্দিলে বেটিক হোষ্টেলত থোৱা পাছতেই আমি কিয়া মটৰ্ছলৈ আহিছোঁ। আজি দুমাহমানৰ আগত গাড়ী এখন বুক কৰা হৈছিলে, ফাইনেলি গাড়ীখন আহি গ'ল, কিন্তু গাড়ীখন কোনে বুক কৰিছে, কোনে গাড়ীখন ল'ব আৰু কি কালাৰ হয় সকলোবিলাক গাড়ীখন অনা দিনাখনেই আপোনালোকক সকলোখিনি জনাম। এতিয়া আমি গাড়ীখন চাবলৈ আহিছোঁ আৰু কটেশ্যনখন ৰেডি কৰি লৈ যাম। আৰু আমি আহি পোৱাৰ লগে লগে আমাক স্পেচিয়েল কফি দিছে খাবলৈ। প্ৰথমতে গৈ পোৱাৰ লগে লগে বহিবলৈ দিলে, তাৰপাছত লগালগ কফি আনি দিছে, তাৰপাছতহে কথা পাতিছে তেওঁলোকে দেই। আৰু এয়া আমি কফি খাই আছোঁ। তাৰপাছত আমাক গাড়ী য'ত ষ্টক কৰি ৰখা হৈছে তালৈ লৈ গৈছে। ফাইনেলি আমি আহি পাই গ'লোহি, আৰু ইয়াত বিভিন্ন ধৰণৰ মানে গোটেইখিনি কিয়াৰে হয় আৰু চব কালাৰৰ গাড়ী ইয়াত, বহুতখিনি গাড়ী ষ্টক কৰি থোৱা হৈছে, আৰু ইয়াৰ মাজতে কোনোবা এখন আমাৰ বুক কৰা হৈছিলে। ফাইনেলি গাড়ীখন ইয়াতে আছে আৰু আমি চাবলৈ আহিছোঁ। বেটাই গাড়ীখনৰ ভিতৰত সোমাই চব বস্তু এটা এটা পাৰ্ট চাইছে। গাড়ীখন চালোঁ, চাই মেলি এয়া আকৌ ঘূৰি আহি আছোঁ। আৰু বেটাৰ মানে গাড়ীত ইমানেই চখ, আৰু সেই গাড়ীখনৰ কালাৰটো মানে সি ইমানেই পচন্দ কৰিছে, লগে লগে তাত ফটো তুলিব গ'লে মই ফটো উঠাই দিলোঁ তাক। আৰু মোৰ এই চেৰী কালাৰ গাড়ীখন ইমানেই পচন্দ লাগিলে ময়ো ৰিলচ বনালোঁ আৰু ফটো উঠালোঁ। আৰু এয়া আমাৰ গাড়ীখনৰ কটেশ্যন ৰেডি কৰিছে, তাৰপাছতে আকৌ আমি ঘৰলৈ ঘূৰি আহিব পাৰিম। ফাইনেলি ঈদৰ পিছত গাড়ীখন ঘৰলৈ আহি যাব। চালোঁ, কটেশ্যন ল'লোঁ, চব অকে আছে, গাড়ীখন বহুত ভাল লাগিলে চাই। আৰু এতিয়া আমি ঘৰলৈ আহি আছো আকৌ দেই। ভিডিঅ' পাব আপোনালোকে, ভিডিঅ' কেতিয়া পাব ঠিকনা নাই, মই যে কালিয়ে ভিডিঅ' দিম বুলি সেইটো কথা দিব নোৱাৰোঁ, কাৰণ ভিডিঅ'বিলাক মানে আজি এমাহমানৰ পৰা বহুত লেট লেটকে দি আছোঁ। যোৱাকালি ভিডিঅ' যিটো আপলোড কৰিছিলোঁ 15 দিনৰ আগৰ ভিডিঅ' হয়, তো নকওঁ কেতিয়া দিম আৰু। ঘৰলৈ আহি আছোঁ আৰু খোৱাঙত পাচলি দেখিলোঁ, বেতগাজ দেখিলোঁ, বেতগাজ ল'লোঁ, তাৰপাছতে এটা ল'লোঁ।
গাজ আৰু সবজি লৈ মেলি আকৌ ঘৰলৈ উভতি আহি থাকোঁতে মৰাণত আমাৰ চাহো খালোঁ। কিন্তু তেতিয়া ভিডিঅ' কৰিবলৈ একেবাৰে টাইম নহ'লে, মোবাইলতো চাৰ্জ নাছিলে। আজি ভিডিঅ'টো ইমানখিনি আছিলে, কেনেকুৱা লাগিলে চাই কমেণ্টত জনাব। আন এটা নতুন ভিডিঅ'ত আপোনালোক সকলোকে লগ পাই থাকিম। আজিলৈ বাই বাই, গুড নাইট।